এইবার বিদ্যার্থীয়ে নামিছে শিক্ষকর বিরুদ্ধে, বিদ্যার্থীয়ে শিক্ষকর বিরুদ্ধে প্রতিবাদত নামিছে, আর এইটো হয়েছে কোকরাঝার ইউনিভার্সিটির উপাচার্যর বিরুদ্ধে। উপাচার্যর বিরুদ্ধে দুর্নীতি বিভিন্ন অভিযোগ আনি পেলাই ছাত্রছাত্রীসকলে এফসুয়ে আন্দোলন করে আছে। কেবল এই আন্দোলন কোকরাঝারতে সীমাবদ্ধ নহয়, এই আন্দোলন অসমৰ দিশপুৰতো গৈ পাইছে। দিশপুৰত এই আন্দোলন কৰি আছে উপাচার্যৰ বিৰুদ্ধে। আৰু অসমৰ ৰাজ্যপাল ডাঙৰীয়াক স্মাৰকপত্ৰ প্ৰদান কৰিছে। আপোনালোকে সেই উপাচার্যৰ বিৰুদ্ধে কি আন্দোলন, কি অভিযোগ, আৰু ৰাজ্যপালে কিয় স্মাৰকপত্ৰ দিব লগা হৈছে সেই বিষয়ে স্ক্ৰীণত চাই লওক। এজন শিক্ষাগুৰুৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ। প্রতিবাদ বড়োলেন্ড বিশ্ববিদ্যালয়ের উপাচার্য লাইশ্রাম লাডু সিংর বিরুদ্ধে। পুনের প্রতিবাদত বহিল নিখিল বড়ো ছাত্র সন্থা। বড়োলেন্ড বিশ্ববিদ্যালয়ের উপাচার্য অধ্যাপক লাইশ্রাম লাডু সিং এওঁ এইগৰাকী উপাচার্যর বিরুদ্ধে ধারাবাহিক আন্দোলন ঘোষণা নিখিল বড়ো ছাত্র সন্থার। প্রথমে কোকরাঝারত আর এবার গুয়াহাটীত প্রতিবাদ লাইশ্রাম লাডু সিংর বিরুদ্ধে। কিন্তু এই প্রতিবাদ কিয়? দুর্নীতির অভিযোগত লাডু সিংর বিরুদ্ধে গোচর রুজু হয়েছিল মুখ্যমন্ত্রীর তদারকি গোষত। 1/2022 নম্বর গোচরত অভিযুক্ত লাইশ্রাম লাডু সিংয়ে লৈছে অন্তর্বর্তীকালীন জামিন। আর বড়োলেন্ড বিশ্ববিদ্যালয়ের বহু বিত্তীয় অনিয়মত জড়িত থাকার অভিযোগত অভিযুক্ত এই ব্যক্তিজনীক বিশ্ববিদ্যালয়ের উপাচার্য হয়ে থাকাত ক্ষুব্ধ এপসু। সেই এই প্রতিবাদ অতিকৈ মৰ্মান্তিক ঘটনা যে বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ যি উপাচাৰ্য লাইশ্রাম লাডু সিং, তেওঁ বড়োলেণ্ড ইউনিভাৰ্চিটিক নিজৰ কাৰ্যকালত সম্পূৰ্ণৰূপে ধ্বংস কৰিছে, হত্যা কৰিছে, অবৈধভাৱে ফাইনেন্স অফিচাৰক নিযুক্তি দিছে, আৰু অবৈধভাৱে সি নীলকমল সিঙক যি ছেক্সুৱেল হেৰেছমেণ্টৰ অভিযুক্ত তাক দৰমহা দিছে, অবৈধভাৱে মেলোডি থাংজাম এগৰাকী ছাত্ৰীক সি অবৈধভাৱে PhD দিছে, ড্ৰেইন বনোৱা, মাৰ্কেট শ্বেড বনোৱা, মানে সাইকেল স্ট্যান্ড বনোৱা নামত অবৈধভাৱে নিবিদা দি পেলাই সি ঠিকা প্ৰদান কৰিছে। পিছে কেৱল বিত্তীয় অনিয়মেই নহয়, লাইশ্রাম লাডু সিঙৰ বিৰুদ্ধে আছে বিশ্ববিদ্যালয়ৰ বিভিন্ন পদত নিয়ম বহিৰ্ভূতভাৱে নিযুক্তি দিয়াৰো অভিযোগ। এপসুৰ অভিযোগ নীতি নিয়ম জলাঞ্জলি দি শিক্ষাৰ্থীক PhD প্ৰদানৰো। আৰু তেনে এগৰাকী উপাচাৰ্যৰ হাতত কিমান সুৰক্ষিত ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত তাক লৈ প্ৰশ্ন এপসুৰ সভাপতি দীপেন বড়োৰ। আৰু নিক্সন সিঙক ইমান অবৈধভাৱে সি এপইণ্টমেণ্ট দিছে, আৰু বহুতো আছে, ইয়াত কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যন অবৈধভাৱে নিযুক্তি দিয়া হৈছে, বহুতো নিবিদা নিদিয়াকৈ সি কণ্ট্ৰেক্টৰক কাম কৰিবলৈ দিয়ে। তো তেনে এজন VC কাৰ আশীষ পুষ্ট হৈ পেলাই কাৰ আশীৰ্বাদত সি এতিয়াও VC হৈ আছে, আমি এইটো আচৰিত পাইছোঁ। লাইশ্রাম লাডু সিঙৰ বিৰুদ্ধে প্ৰথমে কোকৰাঝাৰত প্ৰতিবাদ কৰিছিল এপসুৱে, তাৰ পিছত গুৱাহাটীৰ প্ৰতিবাদৰ জৰিয়তে মুখ্যমন্ত্ৰী ৰাজ্যপাললৈ স্মাৰক পত্ৰ। এটা সপ্তাহৰ ভিতৰত উপাচাৰ্য লাইশ্রাম লাডু সিঙক অব্যাহতি নিদিলে জংগী আন্দোলন ঘোষণা এপসুৰ। অলৰেডি তেওঁ CM ভিজিলেন্সৰ অভিযুক্ত, আৰু তেনে এগৰাকী ব্যক্তি যদি তেওঁৰ পৰা তাৰ পৰা সাৰি যায়, আমি এইটো কোনো কাৰণত মানি নলওঁ। ইয়াৰ কাৰণে প্ৰয়োজন হ'লে এসপ্তাহ পিছত আমাৰ যদি কথা নুশুনে, আমাৰ দাবী নামানে, আমি বড়োলেণ্ড ইউনিভাৰ্চিটিৰ বাহিৰে ভিতৰে 3 মাহ জোৰা ধাৰাবাহিক শান্তিপূৰ্ণ জংগী গণতান্ত্ৰিক আন্দোলন আমি অব্যাহত ৰাখিম, এই কথা আমি আজি ইয়াতে কৈ গ'লোঁ। দুৰ্নীতিৰ অভিযোগত তেওঁ জামিনত আছে। তেওঁৰ বিৰুদ্ধে আছে সময়মতে পৰীক্ষাৰ ফলাফল ঘোষণা নকৰাৰ অভিযোগ। তেওঁৰ বিৰুদ্ধে প্ৰতিবাদ হৈছে, দিয়া হৈছে স্মাৰক পত্ৰও। তাৰ পিছতো কাৰ আশীৰ্বাদত উপাচাৰ্যৰ চকী খামুচি ৰাখিব পাৰিছে লাইশ্রাম লাডু সিঙে।